নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আজিৰ পজিটিভ আসাম মই সুমি আৰু আজি পজিটিভ আসামত লৈ আহিছো দুটা কৈ ভাল লগা বাতৰি নলবাৰী জিলাৰ পটেবৰিত পালন কৰা হল ঐতিহ্যমণ্ডিত শতিকা পুৰণি শ্ৰী শ্ৰী কালী পূজা প্ৰতি বছৰৰ দৰে এইবাৰো কালী পূজা পৰিচালনা সমিতিৰ উদ্যোগত আৰু গাঁওবাসীৰ প্ৰত্যক্ষ সহযোগত মূল পূজা ভাগ আয়োজন কৰা হয় কালী পূজা পৰিচালনাৰ ক্ষেত্ৰত প্ৰতি বছৰে পূজাৰ প্ৰতিমা আৰু দেৱীব্ৰস্ত প্ৰদান কৰে একো একোগৰাকী বিশেষ ব্যক্তিয়ে এই বছৰ পটেবৰী কালী পূজাৰ প্ৰতিমা আৰু দেৱীব্ৰস্ত্ৰ প্ৰদান কৰে নলবাৰী জিলাৰ বিশিষ্ট সমাজকৰ্মী তথা পটেবৰী বাসিন্দা জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত সহকাৰী অভিযন্তা অখিল চন্দ্ৰ শৰ্মাই কালী পূজা উপলক্ষে বিভিন্ন মাংগলিক কাৰ্যসূচীৰ লগতে সাংস্কৃতিক কাৰ্যসূচীও ৰূপায়ণ কৰা হয় সাংস্কৃতিক কাৰ্যসূচী মুকলি কৰে বিশিষ্ট বৈষ্ণৱ সাধক তথা গাঁওখনৰ অৱসৰপ্ৰাপ্ত শিক্ষক ভগৱান বৈশ্যই পূজাস্থলীত নাগাৰা নাম পৰিৱেশন কৰে মঙলদৈ নাগাৰা নাম শিল্পী মন্তু ডেকা আৰু সংগীতবৃন্দই তদুপৰি স্থানীয় চেমনীয়াসকলে নিশাৰ ভাগত আয়োজন কৰা নৃত্যানুষ্ঠানত অংশগ্ৰহণ কৰে পটেবৰী যুৱ সমাজৰ উদ্যোগত এই সাংস্কৃতিক কাৰ্যসূচী আয়োজন আৰু ৰূপায়ণ কৰা হয় লোকবিশ্বাস মতে পটেবৰীৰ জাগ্ৰত কালীমাৰ বাৰ্ষিক পূজাই বৃহত্তৰ অঞ্চলটোক বিভিন্ন অপায়মংগলৰ পৰা ৰক্ষা কৰি আহিছে সেইবাবে প্ৰায় 100 বছৰ পুৰণি এই পূজাভাগ প্ৰতি বছৰে পটেবৰীবাসীয়ে উলহ মালহেৰে পালন কৰি আহিছে পটেবৰীৰ পৰা প্ৰত্যয় পাচুৰ্য ৰিপৰ্ট টিভি নিউজ শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ সৃষ্টিনন্দা বৰাৰ শিৰত জিলিকিল মিছ নৰ্থ ইষ্ট বিউটি 2021ৰ বিজয় মুকুট তেজপুৰত ডি কে ক্ৰিয়েশ্যনৰ বেনাৰত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনিৰ চূড়ান্ত ৰাউণ্ডত কেইবাগৰাকীও প্ৰতিযোগীক হৰুৱাই এই খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয় সৃষ্টিনন্দাই জামুগুৰিহাটৰ ব্লক কলনী নিৰ্বাহী তথা নাওবৈচা উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া ৰাজীৱ বৰা আৰু লাকী বৰাৰ কন্যা সৃষ্টিনন্দাৰ এই সাফল্যত স্বাভাৱিকতেই উৎফুল্লিত হৈ পৰিছে জামুগুৰিহাটবাসী ইয়াৰ পূৰ্বেও সৃষ্টিনন্দাই বিভিন্ন সৌন্দৰ্য প্ৰতিযোগিতাত স্থান লাভ কৰি অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছিল জামুগুৰিহাটৰ পৰা জুন বৰা ৰিপৰ্ট টিভি নিউজ আৰু এয়াই আছিল আজিৰ পজিটিভ আসাম আশা কৰোঁ আজিৰ এই ইতিবাচক খবৰে আপোনাৰ মনতো কিছু হ'লেও ইতিবাচকতাৰ সঞ্চাৰ কৰিব এনেধৰণৰ ইতিবাচক খবৰৰ বাবে চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান পজিটিভ আসাম ধন্যবাদ টিভি নিউজ